নয়গাঁৱত আজব ঘটনা। উদ্যোগ স্থাপন কৰিবলৈ কাটিলে কেঁচা ধান, নিশা আন্ধাৰত কাটি নিলে শ শ বিঘা শালি ধানৰ খেতি। প্ৰায় 100 বিঘা মাটি তহিলং কৰিলে কেঁচা ধানসমূহ কাটি তহিলং কৰা দেখিবলৈ পোৱা গ'ল। ছয়গাঁও কৃষি উন্নয়ন বিষয়াৰ কাৰ্যালয়ৰ সমুখেৰে লৈ যোৱা হৈছে কেঁচা ধানসমূহ। একাংশ মাটি দালালৰ নেতৃত্বত এনেদৰে এতিয়া ধ্বংস কৰা হৈছে শ শ বিঘা ধান খেতি। ধান খেতি ধ্বংসৰ ফলত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে খেতিয়কসকলে। আৰু ইয়াৰ দৃশ্য দেখুৱাইছোঁ। আৰু এনেদৰে উদ্যোগ স্থাপন কৰাৰ নামত দেখিবলৈ পোৱা গ'ল কৃষকে অতি কষ্টৰে কৰা যি এই শালি ধানৰ খেতি আছে, সেই শালি ধানৰ খেতি দেখিবলৈ পোৱা গৈছে। এফালৰ পৰা কাটি তহিলং কৰা দেখিবলৈ পোৱা গ'ল। ইয়াৰ দৃশ্য হৈছে ছয়গাঁও দৃশ্য। উদ্যোগ স্থাপন কৰাৰ নামত এতিয়া এনেদৰে কাটি পেলোৱা হৈছে শ শ বিঘা শালি ধানৰ খেতি কাটি পেলোৱা দেখিবলৈ পোৱা গৈছে। প্ৰায় 100 বিঘা মাটিত এই খেতি কৰিছিল কৃষকসকলে। মূৰৰ ঘাম মাটিত পেলাই যি অতি কষ্টৰে ৰ'দে বৰষুণে যি এনেদৰে খেতি কৰিছিল, সেই খেতিসমূহ এতিয়া কাটি পেলোৱা দেখিবলৈ পোৱা গৈছে। ধান খেতি কাটি তহিলং কৰা দেখিবলৈ পোৱা গৈছে। ছয়গাঁও কৃষি উন্নয়ন বিষয়াৰ কাৰ্যালয়ৰ সমুখেৰেই কিন্তু লৈ যোৱা হৈছে এই কেঁচা কাটি পেলোৱা ধানসমূহ। একাংশ মাটিৰ দালালৰ নেতৃত্বত এনেদৰে ধ্বংস কৰা বুলি অভিযোগ উত্থাপন হৈছে। এনেদৰে শ শ বিঘাৰ যি ধান খেতি আছিল, সেই ধান খেতি ধ্বংস কৰি পেলোৱা বুলি এক প্ৰকাৰৰ অভিযোগ উত্থাপন কৰিছে। আৰু যাৰ ফলত এতিয়া অতি কষ্টৰে কৰা এই খেতিৰ যি ধ্বংস দেখা পোৱা গৈছে, তাৰ বাবদ এতিয়া কৃষকে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে। আপুনি